রাজ্যত প্রচণ্ড ধুমুহা বৰষুণৰ মাজতে আহিছে ভয়ংকৰ খবৰ। আৰু পাঁচ দিনলৈ ৰাজ্যত অব্যাহত থাকিব ধাৰাষাৰ বৰষুণ, বতাহ, ধুমুহা, প্ৰচণ্ড বিজুলী ঢেৰেকণি, শিলাবৃষ্টিয়ে কঁপাব ৰাজ্য। আহিব 30-40 কিলোমিটাৰ বেগত ধুমুহা। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। বতৰ বিজ্ঞান কেন্দ্ৰই ঘোষণা কৰা অনুসৰি অসম, মেঘালয়, মিজোৰাম, নাগালেণ্ড, মণিপুৰ আৰু ত্ৰিপুৰাৰ বিভিন্ন অঞ্চলত প্ৰচণ্ড ধুমুহাৰ লগতে ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী মতে উল্লেখিত ৰাজ্যকেইখনত অনাগত পাঁচ দিনলৈ আহিব পাৰে ধুমুহা বতাহ। সোমবাৰে ঘোষণা কৰা আগজাননী অনুসৰি 24 ঘণ্টাৰ ভিতৰত উত্তৰ পূবৰ ৰাজ্যকেইখনত 30-40 কিলোমিটাৰ বেগত ধুমুহা বতাহ অহাৰ সম্ভাৱনা আছে। উল্লেখিত ৰাজ্যকেইখনৰ জনসাধাৰণক বতৰ বিজ্ঞান কেন্দ্ৰই সাৱধান আৰু সজাগ হৈ থাকিবলৈ অনুৰোধ জনাইছে। ইফালে অসমৰ কেইখনমান জিলাত বৰষুণৰ ধুমুহা বতাহৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই য়েল্ল' এলাৰ্ট জাৰি কৰিছে। জিলাকেইখন হ'ল কামৰূপ গ্ৰাম্য, কামৰূপ মহানগৰ, দৰং, দক্ষিণ শালমৰা, ধুবুৰী, বঙাইগাঁও, গোৱালপাৰা, বৰপেটা, কোকৰাঝাৰ, বাক্সা, চিৰাং, নগাঁও, মৰিগাঁও, কাছাৰ আদি। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।